আজি আমি আলোচনা কৰিব লোৱা পাঠটো হ'ল বিদ্যুৎ অধ্যায়ৰ পাৰ্ট ওৱান আমি আলোচনা কৰিব লোৱা কণ্টেণ্টকেইটা হৈছে বৈদ্যুতিক আধান পৰিবাহী এডালৰ ভিতৰত আধানৰ প্ৰবাহ বিদ্যুৎ প্ৰৱাহ আৰু বৈদ্যুতিক বৰ্তনী আৰু ইয়াৰ লগত জড়িত প্ৰশ্নোত্তৰ আৰু গাণিতিক সমস্যাবিলাকো মই লগতে কৰি যাম প্ৰথমতে আমি চাম বৈদ্যুতিক আধান কি হয় বৈদ্যুতিক আধান হ'ল ইলেক্ট্ৰন বা পটনবিলাকৰ বেচিক প্ৰপাৰ্টি ইলেক্ট্ৰনবোৰ ঋণাত্মক আধানযুক্ত আৰু পতনবিলাক ধনাত্মক আধানযুক্ত ঋণাত্মক আধানে সদায় ধনাত্মক আধানক নিজৰ ফালে আকৰ্ষণ কৰে কাৰণ আমি জানো যে একেধৰ্মী আধানবিলাকে ইটোৱে সিটোক বিকৰ্ষণ কৰে আৰু বিপৰীত ধৰ্মী আধানবিলাকে ইটোৱে সিটোক আকৰ্ষণ কৰে আৰু এই ইলেক্ট্ৰন পটনবিলাকৰ আধানৰ মান সমান প্ৰায় ওৱান পইণ্ট ছিক্স ইন্টু টেন মাইনাছ নাইনটিন কুলম্ব বুলি ধৰা হয় এই বৈদ্যুতিক আধানৰ এছ আই একক হৈছে কুলম্ব এক কুলম আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা হ'ল ছিক্স পইণ্ট টু ফাইভ ইন্টু টেন টুবাৰ এইটিন অৰ্থাৎ এক কুলম্বত প্ৰায় ছিক্স পইণ্ট টু ফাইভ ইন্টু টেন টটুবাৰ এইটিনটা ইলেক্ট্ৰন আছে বুলি ধৰা হয় আৰু এই ইলেক্ট্ৰনবিলাকৰ সোঁতৰ ফলতেই বিদ্যুৎ প্ৰৱাহৰ সৃষ্টি হয় আগতে ধৰা হৈছিল যে ধনাত্মক আধানৰ গতিশে গতিশে বিদ্যুৎ প্ৰৱাহ হয় আৰু ইয়াৰ গতিৰ দিশকেই বিদ্যুৎ প্ৰৱাহৰ দিশ বুলি কোৱা হৈছিল কিন্তু বৰ্তমান নিশ্চিত হৈছে যে ঋণাত্মক আধান অৰ্থাৎ ইলেক্ট্ৰনবিলাকৰ সোঁতৰ ফলতহে বিদ্যুৎ প্ৰৱাহৰ সৃষ্টি হয় আৰু পৰম্পৰাগতভাৱে এটা বিদ্যুৎ বৰ্তনিত প্ৰৱাহৰ দিশ ঋণাত্মক আধানযুক্ত ইলেক্ট্ৰনবিলাকৰ গতিৰ দিশৰ বিপৰীতে লোৱা হয় ইয়াক ভালদৰে তোমালোকে বুজিবৰ কাৰণে মন কৰা ইয়াত এটা এটম্বা পৰমাণু ষ্ট্ৰাকচাৰ দেখুওৱা হৈছে আমি জানো যে ইলেক্ট্ৰনবিলাকে সদায় নিউক্লিয়াছৰ চাৰিওফালে ঘূৰি থাকে আৰু নিউক্লিয়াছটো কিহেৰে গঠিত হয় নিউক্লিয়াছটো প্ৰটন আৰু নিউট্ৰনে গঠিত হয় প্ৰতনবিলাক হৈছে ধনাত্মক আৰু নিউট্ৰনবিলাক নিউট্ৰেল আৰু ইলেক্ট্ৰনবিলাক ঋণাত্মক আধানযুক্ত গতিকে প্ৰটনে সদায় ইলেক্ট্ৰনক নিজৰ ফালে টানি থাকে কাৰণ ধনাত্মক আধানে সদায় ঋণাত্মক আধানক নিজৰ ফালে আকৰ্ষণ কৰে এনেদৰেই ইলেক্ট্ৰনবিলাকে এটা সুস্থিৰভাৱে নিজৰ কক্ষপথত ঘূৰি থাকে আৰু এইবিলাক কেতিয়াও নিউক্লিয়াছত আহি যাহ নাযায় কাৰণ দুয়োটাৰ মান প্ৰায় সমান কিন্তু দূৰত থকা ইলেক্ট্ৰনবিলাক ইয়াৰ আকৰ্ষণীৰ পৰা আঁতৰি যায় অৰ্থাৎ যিমানেই দূৰলৈ যোৱা হয় সিমানেই ইয়াৰ আকৰ্ষণীয় শক্তি কমি যায় আৰু এনেদৰে কিছুমান ইলেক্ট্ৰন ফ্ৰী হৈ যায় ফ্ৰী হৈ যোৱা ইলেক্ট্ৰনবিলাক মেটেলিক ৱায়াৰত দেখুওৱাৰ দৰে ই মুক্তভাৱে বিচৰণ কৰি থাকে ইয়াত তোমালোকক এটা পৰিবাহী দণ্ড দেখুওৱা হৈছে য'ত ইলেক্ট্ৰনবিলাক মুক্তভাৱে বিশৃংখলভাৱে বিচৰণ কৰি ফুৰিছে ইয়াত এই চিত্ৰটো তোমালোকে মন কৰা ইয়াত মেটেলৰ যিখিনি এটম হয় তাৰ মাজে মাজে ফ্ৰী ইলেক্ট্ৰনবিলাক কেনেদৰে য'তে ত'তে বিচৰণ কৰি ফুৰিছে কিন্তু তাক যদি আমি এটা বেটেৰীৰ লগত সংযুক্ত কৰোঁ তেতিয়াহ'লে এই ইলেক্ট্ৰনবিলাকে নিজস্ব এটা দিশ লাভ কৰে ইয়াত তোমালোকে দেখিছা কেনেদৰে এটা নিৰ্দিষ্ট দিশত ইলেক্ট্ৰনবিলাকে গতি কৰিছে আৰু এই ইলেক্ট্ৰনৰ সোঁতৰ পৰাই বিদ্যুৎ প্ৰৱাহৰ সৃষ্টি হয় গতিকে ইয়াৰ ইয়াত তোমালোকে মন কৰা ইয়াক যেতিয়া আমি এটা বেটেৰীৰ লগত কানেক্ট কৰিছোঁ ইলেক্ট্ৰনবিলাকে আহি বেটেৰী ধনাত্মক মূৰটোৰ ফালে গতি কৰিছে বেটেৰীত থকা ৰাসায়নিক যিটো শক্তি হয় সেই শক্তিয়ে ইলেক্ট্ৰনবিলাকক পুনৰ ঠেলি দিয়ে আৰু ইলেক্ট্ৰনবিলাকে গতি লাভ কৰে এনেদৰেই এটা দিশত ইলেক্ট্ৰনবিলাক প্ৰৱাহ হ'বলৈ আৰম্ভ কৰে আৰু ইয়াৰ পৰা বৈদ্যুতিক প্ৰৱাহৰ সৃষ্টি হয় এই বৈদ্যুতিক প্ৰৱাহৰ দিশ ইলেক্ট্ৰনবিলাকৰ গতিৰ দিশৰ বিপৰীত হয় ইয়াত তোমালোকে মন কৰা চাবিটো যদি আমি বন্ধ কৰি দিওঁ বা অন কৰি দিওঁ অৰ্থাৎ ইয়াত যদি এটা ক্ল'জ লুপৰ সৃষ্টি হয় তেতিয়াহ'লে কি হ'ব ইলেক্ট্ৰনবিলাক গতি কৰিবলৈ আৰম্ভ কৰিব ইয়াত তোমালোকক দেখুওৱা হৈছে যে এইটো এটা বাল্ব হয় আৰু তাৰ লগত বেটেৰীটো কানেক্ট হৈ আছে আৰু চাবিটো যেতিয়া আমি অন কৰিম লগে লগে ইলেক্ট্ৰনৰ গতি হ'বলৈ আৰম্ভ কৰিব বেটেৰীৰ পজিটিভ দিশ পজিটিভ ম'ডটোৰ ফালে আৰু লগে লগে বিদ্যুৎ প্ৰৱাহৰ দিশ আমি কোনফালে ধৰিম ইলেক্ট্ৰনৰ গতিৰ বিপৰীত দিশত অৰ্থাৎ যিফালে ইলেক্ট্ৰনৰ গতি হয় তাৰ বিপৰীত দিশতে বিদ্যুৎ প্ৰৱাহৰ দিশ বুলি ধৰা হয় ঠিক আছে এতিয়া বিদ্যুৎ প্ৰৱাহৰ আমি সংজ্ঞাটো চাই লওঁ একক সময়ত কোনো বিশেষ ক্ষেত্ৰ ফলৰ মাজে চালিত আধানৰ পৰিমাণকে বিদ্যুৎ প্ৰৱাহ বুলি কোৱা হয় মন কৰা একক সময়ত আৰু বিশেষ ক্ষেত্ৰফলৰ মাজেৰে চালিত আধানৰ পৰিমাণ যদি কোনো পৰিবাহীৰ যিকোনো পস্থচ্ছেদৰ মাজেৰে টি সময়ত মুঠ কিউ আধান চালিত হয় তেতিয়া পস্থচ্ছেদটোৰ মাজেৰে বিদ্যুৎ প্ৰৱাহ কিমান হ'ব আইকেল টু কিউ বাই টি এইটো তোমালোকে মনত ৰাখিবা আইকেল টু কিউ বাই টি এইটো পিছত আমি যেতিয়া গাণিতিক সমস্যাবিলাক কৰিম তাতো এইটো খুবেই প্ৰয়োজনীয় এইটো তোমালোকে মনত ৰাখিবা এতিয়া আমি চাম যে বিদ্যুৎ প্ৰৱাহৰ এচাই একক কি হয় বিদ্যুৎ প্ৰৱাহৰ এছ একক এম্পিয়াৰ লিখা হয় এক এম্পিয়াৰ সমান এক কুলম ডিভাইডেড বাই এক ছেকেণ্ড য'ত এ এম্পিয়াৰ আৰু চি মানে হৈছে কুলম এইটো তোমালোকে মনত ৰাখিবা প্ৰতি ছেকেণ্ডত এক কুলম্ব আধানৰ যিটো প্ৰৱাহ তাকে কোৱা হয় এক এম্পিয়েয়াৰ এম্পেয়াৰ কাক বোলে বুলি তোমালোকৰ প্ৰশ্ন আহিব পাৰে তেতিয়া তোমালোকে এনেদৰে লিখিবা প্ৰৱাহৰ সৰু মানবিলাক হৈছে মিলি এম্পিয়াৰ মাইক্ৰ এম্পিয়াৰ মিলি এম্পিয়াৰ মানুহ হৈছে প্ৰায় টেন টিভিবাৰ মাইনাছ থ্ৰী এম্পিয়াৰ আৰু মাইক্ৰ এম্পিয়াৰ হৈছে প্ৰায় টেন টিভাৰ মাইনাছ ছিক্সটিন এমপিয়াৰৰ সমান এতিয়া চোৱা যে বৈদ্যুতিক বৰ্তনিবিলাকত কি কি প্ৰতীকচিহ্ন ব্যৱহাৰ কৰা হয় এটা বৈদ্যুতিক কোক দেখাবৰ কাৰণে আমি ব্যৱহাৰ কৰা চিম্বলটো হৈছে এইটো আৰু এটা বেটেৰী বা বিভিন্ন বহুতকেইটা কোষৰ সমষ্টি দেখাবলৈ আমি এইটো চিম্পল ব্যৱহাৰ কৰোঁ তাৰ দীঘল দণ্ডডালে পজিটিভ আৰু চুটি দণ্ডডালে নিগেটিভ চিন বুজায় আৰু যদি তোমালোকক পজিটিভ নিগেটিভ দিয়া নাথাকে তেতিয়াহ'লে দীঘল আৰু চুটিডাল চাই গম পাবা যে কোনটো পজিটিভ চাইড বেটেৰীৰ আৰু কোনটো নিগেটিভ চাইড এটা প্লাগমুক্ত চাবি এনেদৰে আৰু বন্ধ চাবি এনেদৰে দেখুওৱা হয় আৰু এডাল তাঁৰৰ সংযোগটো এনেদৰে দেখুওৱা হয় সংযুহীনভাৱে পাৰ হোৱা তাঁৰডাল এনেদৰে দেখুওৱা হয় বৈদ্যুতিক বাল্পৰ প্ৰতীক হ'ল এয়া আৰ ৰোধৰ এটা ৰোধক ৰোধক কি হয় মই তোমালোকক পিছৰ পাঠবিলাকত ক'ম পৰ পৰিৱৰ্তনশীল ৰোধ বা ৰিঅ' ষ্টেটটোক এনেদৰে দেখুওৱা হয় এমিটাৰ এমিটাৰক আমি এই প্ৰতীকৰ সহায়ত চিহ্নিত কৰিব পাৰোঁ ভল মিটাৰটো এনেদৰে দেখুওৱা হয় এতিয়া প্ৰয়োজনীয় কথাটো হ'ল এমিটাৰনো কি হয় এমিটাৰ হৈছে বৰ্তনিৰ বিদ্যুৎ প্ৰৱাহ জোখা সঁজুলি অৰ্থাৎ বৰ্তনী এটাৰ বিদ্যুতৰ প্ৰৱাহ কিমান হয় তাক জুখিবৰ বাবে আমি এমিটাৰ ব্যৱহাৰ কৰোঁ ইয়াক প্ৰৱাহ জুখিবলগীয়া বৰ্তনটোত শ্ৰেণীবদ্ধভাৱে সংযোগ কৰা হয় তো শ্ৰেণীবদ্ধ মানেনো কি হয় তোমালোকে কাষৰ চিত্ৰটো মন কৰা ইয়াত তোমালোকক দেখুওৱা হৈছে বৰ্তনীটো গোটেইকেইটা উপাদান এটা ছিৰিজত যেনেকৈ চাবিটো তাৰ লগত সংযুক্ত হৈ থকা বেটেৰীটো বাল্বটো এইবিলাক এটা ছিৰিজত সংযুক্ত হৈছে আৰু তাৰ লগত এমিটাৰটো শ্ৰেণীবদ্ধভাৱে সংযোগ কৰা হৈছে আৰু আমি এটা কথা মন কৰিব লাগে যে এমিটাৰ কেতিয়াও সমান্তৰালভাৱে সংযোগ কৰিব নোৱাৰি ইয়াত তোমালোকক এমিটাৰটো ভালদৰে দেখুওৱা হৈছে যে আমি বজাৰত কিনিবলৈ পোৱা এমিটাৰটো এনেধৰণে পোৱা যায় আৰু এইটো বেটেৰী এটা বৰ্তনীৰ লগত কেনেদৰে সংযোগ কৰা হয় ইয়াত তোমালোকক দেখুওৱা হৈছে ইয়াত যিখিনি আমি লিকুইড লৈছোঁ তাৰ লগত এটা বৰ্তনী সংযোগ কৰিছে তাত এটা বেটেৰী এমিটাৰ ৰখা হৈছে আৰু এমিটাৰটোৱে সেই বৰ্তনীটোৱে কিমান পৰিমাণৰ বিদ্যুৎ প্ৰৱাহ কৰিব তাৰ মানটো দেখুৱাব এতিয়া ইয়াত এটা কুৱেশ্যন চোৱা এটা বৈদ্যুতিক বাল্বৰ তাঁৰডালে দহ মিনিটৰ সময়ত জিৰ' পইণ্ট ফাইভ এম পি আৰ প্ৰৱাহ লয় বৰ্তনিত চালিত হোৱা বৈদ্যুতিক আধানৰ পৰিমাণ উলিওৱা ইয়াত তোমালোকক সময় দিয়া হৈছে দহ মিনিট ইয়াক আমি লিখিলোঁ টি ক'লো টেন মিনিট যাক আমি ছিক্স হাণ্ড্ৰেড ছেকেণ্ড বুলিও ক'ব পাৰোঁ আৰু তাৰ লগতে প্ৰৱাহৰ মান দিয়া হৈছে জিৰ' পইণ্ট ফাইভ এম পি আৰ অৰ্থাৎ আই ইকুৱেল টু জিৰ' পইণ্ট ফাইভ এম পি আৰ আমি জানো যে আই কুৱেল টু কিউ বাই টি বা আমি ইয়াক লিখিব পাৰোঁ কিউ ইকুৱেল টু আই ইন টু টি ইয়াত আই ভেলু দিয়া আছে জিৰ' পইণ্ট ফাইভ এম পি আয়াৰ ইয়াত তোমালোকক মই জিৰ' পইণ্ট ফাইভ এম ইয়াৰ লিখি দিছোঁ আৰু তাক আমি মাল্টিপ্লাই কৰিছোঁ কিহেদি ছিক্স হাণ্ড্ৰেড ছেকেণ্ড অৰ্থাৎ সময়েদি এইটো যদি আমি কেলকুলেশ্যনটো কৰি চাওঁ তেতিয়াহ'লে আমি পাম থ্ৰী হাণ্ড্ৰেড কলম অৰ্থাৎ আমি যিটো চলিউশ্যন পালোঁ সেইটো হৈছে থ্ৰী হাণ্ড্ৰেড কলম ইয়াত আৰু কেইটামান কুৱেশ্যন দিয়া হৈছে বৈদ্যুতিক বৰ্তনী বুলিলে কি বুজা প্ৰৱাহৰ এককৰ সংখ্যা দিয়া একুলম্ব আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা গণনা কৰা প্ৰথমতে আমি চাম বৈদ্যুতিক বৰ্তনী কি হয় বৈদ্যুতিক বৰ্তনী বুলিলে কি বুজা বিদ্যুৎ প্ৰৱাহৰ নিৰবিচ্ছিন্ন আৰু বন্ধ পথ এটাকে বৈদ্যুতিক বৰ্তনী বোলে ইয়াত কৈছে নিৰবিচ্ছিন্ন অৰ্থাৎ ইলেক্ট্ৰনৰ এটা কণ্টিনিউৱাছ ফ্ল' থাকিব লাগিব আৰু বন্ধ পথ অৰ্থাৎ গোটেইটো কি হ'ব লাগিব ক্ল'জ হ'ব লাগিব কোনো অংশত মানে বিচ্ছিন্ন হ'ব নালাগিব আনহাতে বৰ্তনীটো কোনো ঠাইত ভংগ কৰিলে প্ৰৱাহ বন্ধ হৈ যায় সেইটো কাৰণে আমি চাবিটো ব্যৱহাৰ কৰোঁ যেতিয়া বিচাৰোঁ যে বৰ্তনীটো সংযুক্ত হৈ থাকক তেতিয়া আমি চাবিটোৰ সহায়ত সংযুক্ত বা বিচ্ছিন্ন কৰিব পাৰোঁ প্ৰৱাহৰ এককৰ সংখ্যা দিয়া বিদ্যুৎ প্ৰৱাহৰ এচা একক আমি পাইছোঁ সেইটো কি আছিল এম্পিয়াৰ আৰু সংখ্যা প্ৰতি ছেকেণ্ডত এক কুলম্ব আধানৰ প্ৰৱাহকে এক এম্পিয়াৰ বোলে ত' তোমালোকে এনেদৰে লিখিব পাৰিবা আৰু এটা কুৱেশ্যন এক কুলম্ব আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা গণনা কৰা আমি আগতে পাইছোঁ যে এক কুলম্ব থকা ইলেক্ট্ৰনৰ মান হৈছে ছিক্স পইণ্ট টু ফাইভ ইন্টু টেন ট্ৰেটিপাৰ এইটিন গতিকে এইটো যদি আমি ইলেক্ট্ৰনৰ সংখ্যাটো কেলকুলেট কৰি চাওঁ তেতিয়াহ'লে এই মানটো কেনেদৰে পাম চাওঁ আহা এক ইলেক্ট্ৰনত কিমান আছে কিমান আধান থাকে সেইটো আমি জানো যে তাত ওৱান পইণ্ট ছিক্স ইন্টু টেন ট্ৰেডিউপাৰ মাইনাছ নাইনটিন কুলম আধান থাকে গতিকে এক কুলম্ব বুলি যেতিয়া ধৰা হয় তেতিয়া আমি কি কৰিব লাগিব ইয়াক আমি সোঁফাললৈ লৈ যাব লাগিব অৰ্থাৎ এক কুলম্প আমি কিমান পাম ওৱান বাই ওৱান পইণ্ট ছিক্স ইণ্টু টেন টু টুপাৰ নাইণ্টিন ইলেক্ট্ৰন বা ইয়াক আমি এনেদৰে লিখিব পাৰোঁ এক কুলম্ব সমান টেন বাই ছিক্সটিন ইন্টু টেন টু টুপাৰ নাইণ্টিন ইলেক্ট্ৰন ইয়াত পইণ্টটো উঠাবৰ কাৰণে তেনেদৰে মাল্টিপ্লাই কৰা হৈছে আৰু তেওঁ যদি আমি কেলকুলেট কৰি চাওঁ তেতিয়াহ'লে আমি কিমান পাম ছিক্স পইণ্ট টু ফাইভ ইন্টু টেন টু টুপাৰ এইটিন অৰ্থাৎ আমি কি পাম যে একুলম্ব আধান হ'বলৈ প্ৰয়োজনীয় হোৱা ইলেক্ট্ৰনৰ সংখ্যা হৈছে ছিক্স পইণ্ট টু ফাইভ ইন্টু টেন টু টিপাৰ এইটিন গতিকে এইটোৱে আছিলে আজি আমি আলোচনা কৰা পাৰ্টটো ইয়াৰ পিছত আমি বিভৱ পেটৰ বিষয়ে আলোচনা কৰিম আৰু পাৰ্ট টুটো পাবৰ কাৰণে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা থেংক ইউ